প্ৰথমতে নমস্কাৰ আৰু মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু বৰ্তমান আমাৰো ভালেই একদম আনকমন ভিডিঅ' এটা মানে আনকমন ৰেচিপি এটা লৈ আহিছোঁ গতিকে আপোনালোকে ভিডিঅ'টো একদম শেষলৈ চাব খুব বেছি ভাল পাব আৰু ভাল লগা কাৰণে মই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু এয়া হৈছে আপোনালোকে ধৰিবই পাৰিছে কঁঠালৰ পাত একদম কোমল পাতটো লৈছোঁ যিটো নেকি খহটা সেইটো পাত নহয় মানে কোমল হ'ব লাগিব আৰু এইকেইটা যদিও পাতকেইটা ডাঙৰ ডাঙৰ কোনোবাটো কোমল কোমল তাৰমানে আৰু সৰু ডাঙৰ এনেকৈ কোমল পাত মই মিলাই আনিছোঁ মাত্ৰ খহতাটো নানিব আৰু এনেকৈ বৰ বনাই খাই চাব ইমান বেছি ভাল লাগে মই প্ৰথম বনাইছোঁ আৰু আগতে মই তেনেকৈ খাই পোৱা নাছিলোঁ মনতে এনেই ভাবিলোঁ কঁঠাল যদি খাব পাৰি কঁঠালৰ পাতটো নোখোৱাটো কি টান কথা গতিকে মই বনাই চাওঁচোন এবাৰ ট্ৰাই কৰি চাওঁ আৰু সেইটো বুলি ভিডিঅ'টো সম্পূৰ্ণ নিজৰ মতে মই মানে কৰিছোঁ সম্পূৰ্ণ নিজৰ মতে মানে যিখিনি যোগাৰখিনি কৰি লৈছোঁ নিজৰ মতে কৰি লৈ বনাইছোঁ গতিকে আপোনালোকে ভিডিঅ'টো ভাল পাব ভাল পালে লাইক কৰিব কমেণ্ট কৰিব লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকেও যদি ঘৰতে আছে বা ওচৰতে হওক পাঠহে আৰু কিনো আপোনালোকেও এনেকৈ বনাই খাব আৰু বা এনেকৈ নাভাবিব যে এই কঁঠালৰ পাত খাইনো কিটো হ'ব কেনেকুৱা লাগিব একেবাৰে বেয়া নালাগে দুবৰি বনো বনাই খালে ভাল লাগে বুলি কয় যে কথা খাৰ আছে ঠিক তেনেকুৱা মই ইয়াতে বেচন দিছোঁ তাৰপিছতে দিছোঁ হালধিৰ গুড়ি দিছোঁ নিমখ দিছোঁ সোৱাদ অনুযায়ী আৰু লগতে দিছোঁ মই চাউলৰ গুড়িও দিছোঁ চাউলৰ গুড়ি ব্যৱহাৰ কৰিছোঁ আৰু দুটামান ক'লা জিৰা দিম আৰু লগতে গৰম মছলা আৰু ধনিয়াৰ গুড়িও দিছোঁ সম্পূৰ্ণ নিজৰ কথা মছলা কি ব্যৱহাৰ কৰে আৰু ইয়াত মই কিন্তু এইখিনি দিছোঁ এতিয়া বৰ্তমান চাউলৰ গুড়ি আৰু সমান সমান জোখতে দি দিব তেনেকৈ আৰু চাউলৰ গুড়ি দিব তেতিয়াহে খাবলৈ বেছি ভাল লাগিব বেচনৰ লগত চচমচীয়াটো তেতিয়া হয় আৰু এনেকুৱা ধৰণৰ বস্তুবোৰ সদায় গৰম গৰম খাব লাগে ঠাণ্ডা কৰি খালে একেবাৰে ভাল নালাগে বিশেষকৈ ভাতৰ লগত খোৱাতকৈ মানে আমাৰ মানে ল'ৰা ছোৱালী দুটাই বেছি ভাল পালে চচ লগাই লগাই সোধাকৈ খাবলৈ ভাল লাগে মানে সিহঁতে ভাল পালে আৰু আৰু কি হ'ল জানে ছোৱালীটোৰ ভাগলৈ মাত্ৰ খাই খাই লাষ্টত সি দুটা পাত এৰিছে জানেনে আৰু ছোৱালীজনীয়ে আফচোচ কৰিছে ই যে ইমান গাল খালে মোৰ কাৰণে কেলেই দুটা পাত থ'লে মই বোলো আকৌ বনাই তহঁতক খুৱাম ইমান বেছি ভাল পালে তাৰমানে খাবলৈ সিহঁতে গতিকে আপোনালোকেও এনেকৈ বনাই খাবচোন আৰু যি কিবা কিবি মছলা নিজৰ মতে যদি আপোনালোকে ব্যৱহাৰ কৰিব বিচাৰে তেনেকৈ দিব আৰু ইয়াত মাত্ৰ কম এটা বস্তুৱেই হ'ল জলকীয়াৰ গুড়ি মোৰ কাৰণে মানে অকণমান জ্বলা হ'লে ভাল লাগে আৰু আৰু জোখটো মই এনেকুৱা ধৰণৰ ৰাখিছোঁ আপোনালোকে মন কৰিব যাতে পাতটোত এই লেয়াৰ মানে হেৰিখিনি যে লাগি ধৰে তাৰমানে গতিকে আপোনালোকে তেনেকেই বেচনখিনি লাগি ধৰাকৈ মানে তেনেকুৱা জোখত গোটা কৰিব আৰু পনীয়া হ'লেতো একেবাৰে লাগি নধৰিব আৰু একেবাৰে ডাঠ হ'লেও লাগি নধৰিব এটা জোখত থাকিব লাগে আৰু তেনেকৈ ঠাণ্ডা পানী দি মিক্স কৰি লৈছোঁ আৰু মছলাবোৰ সম্পূৰ্ণ নিজৰ লগত বুলিয়ে কৈছোঁ আৰু ধুনীয়াকৈ প্ৰথমতে মই ধুই লৈছোঁ পাতবোৰ ধুই লৈ তাৰপিছত উঠাই লৈ অকণমান মচি ল'লেও ল'ব নল'লেও কথা নাই মই আৰু নমচিলোঁ আৰু তেনেকেই ন করিলো আৰু সঁচাকৈ খুব বেছি ভাল পালোঁ খাবলৈ আৰু কুমলীয়া পাত ল'ব ডাঠ যিটো বুঢ়া পাতটো খাবলৈ বেয়া লাগিব তেনেকুৱা পটককৈ সিজি নাযাব আৰু ৰিফাইনত মই তেনেকৈ এটা এটা এটাকৈ দি দি তেনেকৈ বনাইছোঁ সঁচাকৈ খুব বেছি ভাল লাগিছে খাবলৈ আপোনালোকেও নতুন ৰেচিপি এটা আপোনালোকে ট্ৰাই কৰি চাবচোন ইমান বেছি ভাল লাগিছে সিহঁতে এই ভিডিঅ'টো যেতিয়া মই ইডিটিং কৰি আছিলোঁ তেতিয়াও মানে লৰাই কৈছে মা আৰু খাবলৈ মন আছিলে আৰু এইকেইটা কি হ'ল জানেনে কেমেৰাটো মোৰ কিবা এটা হৈ থাকিল কেমেৰাটো মানে মোবাইলটো কিবা এটা হ'ল মানে ভিডিঅ'টো একো মানে ন কাম নকৰা হৈ থাকিলে তাৰপিছত মই মানে মোবাইলটোত লাগি থাকোঁতে এইকেইটা জ্বলি গ'ল নহয় তাৰপিছত সেইকেইটা বাদ দি পেলাই আকৌ কেইটামান বনাইছোঁ আৰু এইকেইটা খুব ধুনীয়া হৈছে আৰু ইমান মচমচীয়া হৈছে নহয় খাবলৈ আৰু ইহঁতক মই চচৰ লগত দিলোঁ খাবলৈ ভাত খোৱাৰ আগত লগতে বোলো এইকেইটা তহঁতে খাই ল আৰু ছোৱালীজনীয়ে গা ধুই থাকোঁতে ল'ৰাটোক দিলোঁ কাৰণে সি পাই গোটেইখিনিনো খাব লাগে মাত্ৰ দুটা পাত আৰু শব্দটো চাওকচোন কেনেকুৱা শব্দ একদম দেখি জানি ইমান বেছি মই আপোনালোকক খায়ো দেখুৱাইছোঁ মানে ইমান ধুনীয়া শব্দ আৰু ইমান মচমচীয়া শব্দটো কেলৈ আহিছে আচলতে মচমচীয়া হৈছে কাৰণে শব্দটো হৈছে আপোনালোকেও এনেকৈ কৰি মানে বনাই খাব আৰু কথা ল'ৰা একো নহয় খোৱা সেইবোৰ সেইবোৰেতো খাব লাগে অঁ চচত লগাই লগাই খোৱা টেষ্টি খোৱা ধুনীয়া লাগিছে খোৱা দেই মই মই দূৰৰ পৰা আনিছো সিফালে গছ এজোপাৰ পৰা কেনেকুৱা পালে কমেণ্ট কৰি ক'ব আৰু আপোনালোকক এটা কথা বহুত বেয়া পাইছোঁ আপোনালোকে ভিডিঅ'বোৰ চাই কিন্তু লাইক কৰি দিবলৈ টান পায় লাইক কৰি দিওঁতে টকা পইচাটো একো নাযায় ন একদমেই কষ্ট নহয় আপোনালোকে প্লিজ লাইক কৰিব কমচে কম আজিলৈ আহিছোঁ